নমস্কাৰ বন্ধুসকল, আপোনালোকৰ সকলোকে ইনফৰমেশ্যন আছে চেনেলটোৰ নতুন ভিডিঅ' এটাৰ মাজলৈ প্ৰথমতে স্বাগতম জনাইছোঁ। তো বন্ধুসকল, মই বৰ্তমান আছোঁ এতিয়া অসম পুলিচৰ যিটো SLPRB অফিচিয়েল ৱেবছাইট, এই অফিচিয়েল ৱেবছাইটত আৰু আজি হৈছে 14 অক্টোবৰ 2022 আৰু আজিৰ তাৰিখত ইয়াতে চাওক এটা নতুন নটিফিকেশ্যন আপডেট আহিছে। গতিকে নটিফিকেশ্যনত কি কৈছে সকলো ডিটেইলছ আপোনালোকৰ সৈতে আলোচনা কৰি আছোঁ। ভিডিঅ'টো প্ৰথমৰ পৰা একেবাৰে শেষলৈকে চাই থাকিব। সো বন্ধুসকল, এইখন হৈছে ইয়াৰ অফিচিয়েল নটিফিকেশ্যনখন। চাওক, অফিচ অফ দ্য চেয়াৰমেন ষ্টেট লেভেল পুলিচ ৰিক্ৰুইটমেণ্ট বোৰ্ড আছামৰ ফালৰ পৰা আহিছে আৰু ইয়াতে নটিফিকেশ্যনটো ইছ্যু যদিও বা যোৱাকালি কৰিছে, অৰ্থাৎ 13 অক্টোবৰ তাৰিখে কৰিছে, কিন্তু অফিচিয়েল ৱেবছাইটত আজি কিছু সময় আগতে আপলোড কৰিছে। আপোনালোকে চেক কৰিলে পাই যাব, 441টা কেইদিনমান আগতে পষ্টৰ বাবে এপ্লিকেশ্যন লোৱাইছিল অসম পুলিচৰ ফালৰ পৰা, য'ত আপোনালোকৰ UB-ৰ বাবে 2টা পষ্ট আছিলে আৰু ইয়াতে কাৰ্পেণ্টাৰৰ 3টা, মেছেঞ্জাৰৰ 14টা আৰু লগতে ডিছপেচ ৰাইডাৰৰ 10টা আৰু APR-ৰ পষ্ট আছিলে। লগতে 5 পষ্ট ইন এছিষ্টেণ্ট স্কোৱাড কামাণ্ডাৰ, লগতে 12 পষ্ট ড্ৰাইভাৰ আছিল আৰু ফায়াৰ এণ্ড ইমাৰ্জেঞ্চি ছাৰ্ভিচ আছাম এণ্ড 70 পষ্ট অফ কনষ্টেবল WOWTCY ইন আছাম কামাণ্ডো বেটেলিয়ন। এইকেইটা ফালৰ পৰা পষ্টৰ বাবে এপ্লিকেশ্যন লোৱা হৈছিলে আৰু ইয়াতে কৈছিল চাওক, এটা ৰাইট এণ্ড টেষ্ট আপোনালোকক অনুষ্ঠিত কৰা হ'ব। এ কম্বাইণ্ড ৰাইট এণ্ড টেষ্ট উইল বি কণ্ডাক্টেড শ্বৰ্টলি বাই সেৱা ফৰ অল দ্য পষ্ট এজ মেনশ্যনড এবভ, অৰ্থাৎ ওপৰত যিকেইটা পষ্টৰ নাম ইয়াতে উল্লেখ কৰিছে, এই পষ্টৰ বাবে এটা ৰাইট এণ্ড টেষ্ট অনুষ্ঠিত কৰা হ'ব, যিটো আপোনালোকৰ বোৰ্ড অফ ছেকেণ্ডাৰী এডুকেশ্যন আসাম অর্থাৎ সেবাই ইয়াতে আপনাদের অনুষ্ঠিত করব। দ্য রাইট এন্ড টেস্ট উইল বি কনসিস্ট অফ 45 মাল্টিপল চয়েস কোয়েশন। এই রাইট এন্ড টেস্ট আপনাদের 45টা MCQ মাল্টিপল চয়েস কোয়েশন দেখব আপনাদের আর ইয়াত আপনাদের OMR বেস শীট ফিল আপ করব। OMR শীট আপনাদের নিশ্চয় সকলে জানে OMR শীট কেন কয়, আপনাদের যে রাউন্ড রাউন্ড করব, এই OMR শীটত আপনাদের রাইট এন্ড টেস্ট লওয়া হব আর প্রতিটি শুদ্ধ উত্তরের বাবে ক্যান্ডিডেটে 1 মার্ক করে লাভ করবে আর ইয়াতে কোনো ধরনের নেগেটিভ মার্কিং না থাকে। There will be no negative marking. So এইটো এটা নিশ্চয় পজিটিভ পইণ্ট, এইটো বহুতে ভাল কথা হয়। টোটাল মাৰ্ক উইল বি ৰাইট এণ্ড টোটাল মাৰ্ক ফৰ দ্য ৰাইট এণ্ড টেষ্ট উইল বি 45 আৰু 45টা কুৱেশ্যন থাকিব। 45টা কুৱেশ্যনত প্ৰতিটো কুৱেশ্যনত 1 নম্বৰকৈ থাকিব, এনেকৈ মুঠ 45 নম্বৰৰ পৰীক্ষাটো লোৱা হ'ব। আৰু ইয়াতে যিটো আপোনালোকৰ কুৱেশ্যন লেভেলটো আহিব ক্লাছ 7 আৰু 8 লেভেলৰ কুৱেশ্যন কাটিব 45 মাৰ্কৰ। আৰু আপোনালোকৰ ইয়াতে টোটেল 75 মিনিট লাভ কৰিব সময়, ডিউৰেশ্যন অফ দ্য ৰাইট এণ্ড টেষ্ট উইল বি 75 মিনিট ইনষ্টেড অফ 90 মিনিট, 90 মিনিট সময় আপোনালোকে লাভ নকৰে, ইয়াতে 75 মিনিটহে লাভ কৰিব যিহেতু 45 মাৰ্কৰ পৰীক্ষা হ'ব। আৰু এইটো কৈছে যে আপোনালোকৰ ৰাইট এণ্ড টেষ্ট কেতিয়া অনুষ্ঠিত কৰা হ'ব আৰু ক'ত অনুষ্ঠিত কৰা হ'ব ভেনু, সেই সম্পৰ্কে এতিয়ালৈকে কোনো ধৰণৰ ইনফৰ্মেশ্যন দিয়া নাই। আৰু এইটো কৈছে যে কেণ্ডিডেটক ইয়াতে SLPRB অফিচিয়েল ৱেবছাইটটো সঘনাই ৰেগুলাৰলি ভিজিট কৰি থাকিব কৈছে। চ' ইয়াৰ বাবে যেতিয়া ইনফৰ্মেশ্যন আপডেট দিব আপোনালোকক নিশ্চয়কৈ জনাই দিয়াৰ চেষ্টা কৰোঁ। চ' বন্ধুসকল, আজি ভিডিঅ'টো ইমানেই আছিলে। ভিডিঅ'টো যদি ভাল পাইছে লাইক কৰিব, নিজৰ সকলো ফ্ৰেণ্ডছৰ সৈতে শ্বেয়াৰ কৰিব। ধন্যবাদ।